হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল জেমস ব্লগ। তো আজির পৰা আজি নতুন দিল্লীত অনুষ্ঠিত হয়েছে জি টুয়েন্টি সন্মিলন। তো এই জি টুয়েন্টি সন্মিলনখনৰ যি মেইন থিম হৈছে বসুধৈৱ কুটুম্বকম, তাৰ মানে এক বিশ্ব এক পৰিয়াল আৰু এটা ভৱিষ্যত। এই সুন্দৰ থিমটোৰে আমাৰ ভাৰতবৰ্ষই এইবাৰ অনুষ্ঠিত কৰিছে জি টুৱেণ্টিৰ সন্মিলন। আৰু এই জি টুৱেণ্টি সন্মিলন মানে কি হৈছে, গ্ৰুপ অফ টুৱেণ্টি, তাৰ মানে বিশ্বৰ যিমানবিলাক দেশ আছে সেই দেশসমূহৰ ভিতৰত কিছু বিশখন নিৰ্দিষ্ট দেশৰ মানে এটা উমৈহতীয়া সংগঠন, এই যাক চমুকৈ কোৱা হয় গ্ৰুপ অফ টুৱেণ্টি অৰ্থাৎ জি টুৱেণ্টি। আৰু এই জি টুৱেণ্টি সন্মিলনখনৰ মানে প্ৰতি বছৰে বেলেগ বেলেগ দেশত অনুষ্ঠিত হৈ আহিছে, এইবাৰ আমাৰ ভাৰতবৰ্ষত অনুষ্ঠিত হৈছে গমে পায়। তো এই গ্ৰুপ অফ টুৱেণ্টি বা চমুকৈ জি টুৱেণ্টি সন্মিলনখনৰ যি সংগঠন, এই সংগঠনটো প্ৰথমে গঠন হৈছিল আপোনাৰ 1999 চনত 26 ছেপ্টেম্বৰ। তো তাৰ পিছৰ পৰা এনেকৈ যি এটা সময়ত যেতিয়া বিশ্ব বাণিজ্যৰ ক্ষেত্ৰত মানে অলপ বিত্তীয় সংকট হ'ল, অৰ্থনৈতিক অৱস্থাৰ কিছুমান বাধা আহি পৰিল, তো সেই বাধাসমূহ সংকটসমূহ দূৰ কৰাৰ কাৰণে কিদৰে দূৰ কৰিব পাৰে সেই আলোচনা কৰাৰ উদ্দেশ্যে তো এই গ্ৰুপ অফ টুৱেণ্টি বা চমুকৈ জি টুৱেণ্টি সংগঠনটোৰ জন্ম হৈছিল। আৰু এই জন্ম হৈছিল 1999 চনত। আৰু সেই তাৰ পিছৰে পৰা আপোনাৰ 2008 চনত আমেৰিকা চহৰৰ ৱাশ্বিংটন ডিচিত সেই চহৰত প্ৰথমে আপোনাৰ এই সংগঠনটোৰ প্ৰথমখন সন্মিলন অনুষ্ঠিত হৈছিল গ্ৰুপ অফ টুৱেণ্টিৰ। তাৰ পিছৰ পৰা বিভিন্ন দেশে এনেকৈ অনুষ্ঠিত কৰি আহিছে। আৰু এই গ্ৰুপ অফ টুৱেণ্টি বা চমুকৈ জি টুৱেণ্টিৰ এই 20খন সন্মিলিত দেশ হৈছে আপোনাৰ আমাৰ ভাৰতবৰ্ষ থাকিল আমেৰিকা, আৰ্জেণ্টিনা, তাৰপিছত আপোনাৰ চৌদি আৰৱ, স্পেইন, জাৰ্মানী, জাপান, ফ্ৰান্স, ব্ৰিটেইন, তুৰ্কী, আৰ্জেণ্টিনা, দক্ষিণ আফ্ৰিকা, দক্ষিণ কোৰিয়া, আৰু অষ্ট্ৰেলিয়া, কানাডা, চীন, ইণ্ডোনেছিয়া, ইটালী, জাপান, ৰাছিয়া, এই দেশকেইখনৰ এটা এইটো এটা সন্মিলিত সংগঠন। আৰু ইয়াৰ উপৰিও কিছুমান আৰু বেলেগ অতিথি দেশ হিচাপে ইয়াতে কিছুমান দেশক আমন্ত্ৰণ কৰা হৈছে, সেইবোৰ হৈছে নেডাৰলেণ্ড, তাৰপিছত আপোনাৰ আছে বাংলাদেশ, ইজিপ্ত, ওমান, মৰিচাছ, ছিংগাপুৰ আৰু ইউনাইটেড আৰৱ এমিৰেটছ, সংযুক্ত আৰৱ গণৰাজ্য। তো এই বিশ্ব যিটো সংগঠন জি টুৱেণ্টি, এই জি টুৱেণ্টি সংগঠনটো শেহতীয়াভাৱে 2022 চনত আপোনাৰ ইণ্ডোনেছিয়া চহৰৰ বালি নামৰ এটুকুৰা ঠাই আছে, তো সেই বালি নামৰ চহৰখনত এই গ্ৰুপ অফ টুৱেণ্টিৰ সন্মিলনখন অনুষ্ঠিত হৈছিল। ইয়াৰ পিছত আমাৰ 2023 বৰ্ষত ভাৰতবৰ্ষ অনুষ্ঠিত কৰিলে বসুধৈৱ কুটুম্বকম বা এক বিশ্ব এক পৰিয়াল আৰু এক ভৱিষ্যতৰ উদ্দেশ্য আগত ৰাখি ইয়াক থিম হিচাপে লৈ এইবাৰ ভাৰতবৰ্ষই অনুষ্ঠিত কৰিছে। আৰু অহা বছৰ এই গ্ৰুপ অফ টুৱেণ্টি যি সন্মিলিত বৈঠক হ'ব, তো সেই বৈঠকখন অনুষ্ঠিত হ'ব আপোনাৰ ব্ৰাজিলত। তো মানে প্ৰতি বছৰে এনেকৈ এইবিলাক আপোনাৰ অনুষ্ঠিত হৈ থাকে প্ৰত্যেকখন দেশতে। আৰু এই যিটো সংগঠন, এই সংগঠনটোৰ কোনো নিৰ্দিষ্ট হেডকোৱাৰ্টাৰ নাই আৰু সভাপতি বা সম্পাদকো তেনেকুৱা নিৰ্দিষ্ট নাই। যিখন দেশত এই সংগঠনৰ মানে অনুষ্ঠানটো অনুষ্ঠিত হ'ব, সেই দেশৰ প্ৰধানমন্ত্ৰীয়ে ইয়াক মানে প্ৰধান মানে মুখ্য ব্যক্তি, তেওঁৰ তত্বাৱধানত এই অনুষ্ঠানটো অনুষ্ঠিত হয়। আৰু এই গ্ৰুপ অফ টুৱেণ্টিৰ যিমানবিলাক দেশ আছে, এই দেশ মানে 20খন দেশ, এই 20খন দেশেই আপোনাৰ বৰ্তমান সময়ত মানে আন্তৰ্জাতিক বাণিজ্যৰ ক্ষেত্ৰত মানে 75% কণ্ট্ৰিবিউচন আগবঢ়াই আহিছে। আৰু ইয়াৰে আপোনাৰ এই দেশসমূহৰ মাজৰ যিটো সন্মিলিত GDP, তো এই GDPটো আপোনাৰ 80% পৰ্যন্ত GDP হয়। আৰু সেই 80% GDP ভাবি চাওক বিশ্ব বাণিজ্যৰ ক্ষেত্ৰত GDPৰ ক্ষেত্ৰত কিমান অৰিহণা যোগাব পাৰে। আৰু এই দেশসমূহৰ ভিতৰত আপোনাৰ যি আমাৰ হেৰি আছে জনসংখ্যা, তো এই জনসংখ্যাৰ হিচাপ চাবলৈ গ'লে বিশ্বৰ 2/3 জনসংখ্যা এই গ্ৰুপ অফ টুৱেণ্টিৰ দেশসমূহৰ মাজত মানে আছে। তো ভাবি চাওক এটা ডাঙৰ সংগঠন, আৰু এই সংগঠনটো কি হাৰত বৰ্তমান সময়ত মানে কামসমূহ কৰিব পাৰে। আৰু এই
সন্মিলনটোৱে বৰ্তমান সময়ত যিবিলাক আন্তৰ্জাতিক বাণিজ্যৰ ক্ষেত্ৰত বাধা বা দুৰ্বলতা আছে সেই দুৰ্বলতাসমূহ কেনেকৈ নাইকিয়া কৰিব পাৰে আৰু কিদৰে বিশ্ব বাণিজ্যক অধিক শক্তিশালী কৰি তুলিব পাৰে তেওঁলোকৰ এই দেশসমূহৰ মাজৰ যিবিলাক বাধা নাইকিয়া কৰি মানে এক সুন্দৰ ভৱিষ্যত বাণিজ্যৰ ক্ষেত্ৰত গঢ় দিব পাৰে তো এই সকলোবিলাক মানে এই সংগঠনখনৰ যি সন্মিলিত অনুষ্ঠান অনুষ্ঠিত হয় তো সেই অনুষ্ঠানত এইবিলাক আলোচনা কৰা হয় আৰু ইয়াৰ দূৰীকৰণৰ বাবে মানে প্ৰচেষ্টা হাতত লয় শেহতীয়াভাৱে এই দেশসমূহৰ মাজত যি মানে জনসংখ্যা চাব গ'লে চীন এই সংগঠনটোৰ ভিতৰত চীন দেশত জনসংখ্যা বেছি আমি সকলোৱে জানো আৰু লগতে ইয়াৰ পিছত আছে আমাৰ ভাৰতবৰ্ষ আৰু এই ভাৰতবৰ্ষত আজি আৰু কালি নতুন দিল্লীত প্ৰগতি মৈদানত বৈঠক আছে ইতিমধ্যে বিশ্বৰ বিভিন্ন দেশৰ মানে প্ৰধানমন্ত্ৰীসকল আহি উপস্থিত হৈছে বা তেওঁলোকৰ যিবিলাক বিষয়াবৰ্গ আছে তো সেইসকল আহি উপস্থিত হৈছে আজি আৰু কালি দুদিন নতুন দিল্লীত এই অনুষ্ঠান অনুষ্ঠিত হ'ব তো আশা ৰাখিলোঁ ভিডিঅ'টি সকলোৱে ভাল পাইছে তো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কিবা যদি আপোনালোকৰ জানিব লগা থাকে তো নিশ্চয় সুধিব পাৰে কমেণ্টত গৈ তো এইখিনি আছিল ভিডিঅ'টো চমুকৈ আপোনাক মানে কেনে G20 কি বা কেনেকৈ এখন গঠন হৈছিল তো সেইখিনি মই অলপ বুজাবলৈ চেষ্টা কৰিলোঁ তো ভিডিঅ'টো এইখিনিতে সামৰোঁ কিবা জানিব লগা থাকিলে নিশ্চয় মোক কমেণ্ট কৰি জনাব বুলি মই আশা ৰাখিলোঁ তো বাই বাই।